So guys, আজি মই যোনটো ৰেজিষ্ট্ৰেশ্যনৰ ভিডিঅ'টো দিছিলোঁ তো এতিয়া আপোনাৰ অলপ দেৰি আগত ৰেজিষ্ট্ৰেশ্যন লিংক অপেন হৈ গৈছে DME ৱেবছাইটত। বহুতে চাগে বিচাৰি পোৱা নাই বা বহুতে নাজানিব পাৰে কেনেকৈ যাব লাগে, তো সেইটো কাৰণে মই দেখাই দিওঁ অলপ কুইকলি। চ' ভিডিঅ'টো চাই ল'ব এণ্ডিঙলৈকে, আপোনালোকৰ কাৰণে হেল্পফুল হ'ব। তো য়েছ, ডু ছাবস্ক্ৰাইব। চ' হে গাইজ, DME assam.gov.in আপোনাৰ নীট ৰেজিষ্ট্ৰেশ্যন কাউন্সিলিঙৰ কাৰণে যোনটো প্ৰচেছ সেইটো অলৰেডি লাইভ হৈ গৈছে। তো মই ইয়াতে দেখাই দিওঁ কেনেকৈ যাব লাগে। গুগল খুলিব জাষ্ট চিম্পলকৈ, ইয়াতে আপুনি ক্লিক কৰিব www.dme.assam.gov.in। এইটো এই অপশ্যনটো ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যোনটো DME হোম পেজ হয়, DME আছাম, সেইটো ক্লিক কৰিব। তাত আপোনাৰ যোনখন মেইন হোম পেজ আপোনালোকে একদম তলত যাব। তলত দেখিলে আপোনাৰ যোনটো লেটেষ্ট বুলি অপশ্যন আছে, সেই লেটেষ্টৰ অপশ্যনত ইয়াত লিখা আছে চাওক, লিংক ফৰ ৰেজিষ্ট্ৰেশ্যন। ঠিক আছে, এই অপশ্যনটো ক্লিক কৰি দিব। ক্লিক কৰিলে আপোনাৰ ক্লিক হিয়াৰ ফৰ ৰেজিষ্ট্ৰেশ্যন বুলি আহিলে, তো ইয়াতে যেতিয়া আপুনি ক্লিক কৰিব, ইয়াত আহিব ইউ আৰ বিং ৰিডাইৰেক্টেড টু এন এক্সটাৰ্নেল ৱেবছাইট। তো এইটো একো ভয় খাব নালাগে, আপোনালোকে অ'কে কৰি দিব। ঠিক আছে, এইটো অ'কে কৰি দিলে আপোনালোকে ইউ কেন জাষ্ট ইট উইল গো টু ডেট ৱেবছাইট। চ' মই ইয়াতে পপআপটো ব্লক কৰি থৈছিলোঁ, তো সেইকাৰণে এনেকৈ আহিছিলে। ঠিক আছে, এতিয়া চাওক আপোনালোকে যোনে যোনে নতুনকৈ আহিছে তেওঁলোকে নিউ ৰেজিষ্ট্ৰেশ্যন কৰিব, যোনে অলৰেডি ৰেজিষ্টাৰ্ড হৈ গৈছে তেওঁলোকে লগ ইন ৰেজিষ্ট্ৰেশ্যন কৰিব। আৰু চাওক এই যোনটো হেল্পলাইন নাম্বাৰ দিছে ইয়াতে, এইটো আপোনালোকৰ টাইমিংটো চাই ল'ব, 10 AM to 6 PM বিটুইন ৱৰ্কিং ডেজত কল কৰিব। ঠিক আছে, এতিয়া ছাপ'জ আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে, ত' ইউ হেভ টু জাষ্ট টেপ অন হিয়াৰ নিউ ৰেজিষ্ট্ৰেশ্যন। নিউ ৰেজিষ্ট্ৰেশ্যন টেপ কৰাৰ পিছত গোটেই আপোনাৰ জেনেৰেল ইনষ্ট্ৰাকশ্যন ফৰ ফিলিং অনলাইন এপ্লিকেশ্যন ফৰ্মখন দিয়া আছে, কেনেকৈ কি কৰিব লাগে। প্ৰথমতে অনলাইন ফৰ্মখন আপোনালোকে প্ৰিণ্ট কৰিব, ৰেজিষ্টাৰ কৰি পেলাই দেন একনলেজমেণ্ট স্লিপখন আপোনালোকে ডাউনলোড কৰিব আৰু এপ্লিকেশ্যন নাম্বাৰটো সদায় মনত ৰাখিব। ঠিক আছে, বিকজ ঠিক আছে, আৰু তাৰ সেই এপ্লিকেশ্যন নাম্বাৰটো লৈ পেলাই আপোনালোকে লগ ইন কৰি যোনখিনি ৰিকুৱাৰ্ড ডকুমেণ্টছ লাগে সেই ডকুমেণ্টছখিনি আপোনালোকে দিব লাগিব। ঠিক আছে, তাৰপিছত এই এপ্লিকেশ্যন ফৰ্মখন আপোনাৰ প্ৰিণ্ট আউট কৰি ল'ব। নাও দ্য কেণ্ডিডেট হু হেজ নট আপলোডেড ৰিকুৱাৰ্ড ডকুমেণ্টছ উইল নট বি কনচিডাৰ্ড ফৰ এডমিশ্যন প্ৰচেছ। টো মেক শ্যোৰ ইউ আপলোড এভৰি অথেণ্টিক ডকুমেণ্টছ। ঠিক আছে, নাও ইউ কেন চি দ্য পইণ্টছ আউট হিয়াৰ, ক্লিক হিয়াৰ টু চি প্ৰচেছ ফ্ল' অফ নীট ইউজি, কেনেকৈ কি কৰিব লাগে সেই বস্তুটোৰ কাৰণে আপুনি এই অপশ্যনটো ক্লিক কৰিব পাৰে। আপোনালোকৰ এটা ভেলিড ইমেইল আইডি হ'ব লাগে। কোনোবা যাৰ তাৰ দোকানৰ চোকানৰ ইমেইল নিদিব, নিজৰ এটা ইমেইল দিব যোনটোত আপোনালোকৰ গোটেই বস্তুখিনি মানে আহে। ঠিক আছে, বিফ'ৰ ফিলিং এপ্লিকেশ্যন ফৰ্ম মেক শ্যোৰ আপোনালোকে গোটেই আছামৰ ৰেগুলেশ্যনখিনি পঢ়ি লয়, যোনখিনি আছে সেইখিনি পঢ়ি লয়। আপোনাৰ ৰুলছ 2017 পৰা এমেণ্ডেড আপ টু 2025 লৈকে আছে। ঠিক আছে, সেইটো পঢ়ি ল'ব। ঠিক আছে, আৰু পাছৱৰ্ড যোনটো আছে সেইটো আপোনালোকে মেক শ্যোৰ আপোনালোকে ভালকৈ ৰাখে আৰু সেইটো হেৰাই নিদিয়ে। বহুত ষ্টুডেণ্টে কি হয়, মই তাতে লিখি থ'লোঁ, এনেকৈ নহয়, ভালকৈ ফোনৰ নিজৰ নোটছত আপোনালোকে পাছৱৰ্ডটো লিখি ৰাখিব, চ' ডেট আপোনালোকে নাপাহৰে। ঠিক আছে, আৰু যদি কিবা মিষ্টেক কৰিছে এনি ফিলিং দ্য এপ্লিকেশ্যন ফৰ্ম, ইট কেনট বি কাৰেক্টেড বাই দিছ অফিচ। তো সেইকাৰণে এইটো অফিচে এটি কাৰেক্ট কৰিব নোৱাৰে। তো অফিচে একো ৰেচপনচিবল নহয় কিবা কাৰণে। ঠিক আছে, সেইকাৰণে ভালকৈ ভেৰিফাই কৰিব দেই, ভুল নকৰিব। আই এম ৰিপিটেডলি আস্কিং, মানে হেফাজাৰ্ট কৰিব নালাগে, মই নাপাম লাহে ধীৰে, বিকজ এতিয়া বহুত ষ্টুডেণ্টে এইটো লিংক ক্লিক কৰিব, তো অলপ মানে লিংকটো লোড হ'বলৈ দিগদাৰ হ'ব পাৰে। তো সেইকাৰণে একো টেনশ্যন ল'ব নালাগে, বহুত দিন আছে আপোনাৰ, আজিৰ পৰা ষ্টাৰ্ট হৈছে 29লৈকে আছে, আই থিংক। অ'কে, 29 or 27লৈকে আছে, তো সেইকাৰণে টেনশ্যন নাই। দি এপ্লিকেশ্যন মাষ্ট পজেছ দ্য ৰিকুৱাৰ্ড ক্ৰাইটেৰিয়া এণ্ড এডুকেশ্যন কোৱালিফিকেশ্যনটো লাগিব। ঠিক আছে, এপ্লিকেণ্টছ ইমেইল আইডি, মোবাইল নম্বৰটো একদম যোনটো ৰেগুলাৰ ইউজ কৰে মোবাইল নম্বৰ সেইটোৱে দিব। এনেকুৱা নিদিব যে আপোনাৰ যোনটো ফোন নম্বৰ কল নাহে, হোৱাটছএপটোহে আছে, এইটো নহয়, একদম যোনটো ৰেগুলাৰ ইউজ কৰা নম্বৰ সেইটো। আফটাৰ ৰিডিং দ্য এবভ ইনষ্ট্ৰাকশ্যন মেক শ্যোৰ টু ডিছপ্লে দ্য নেক্সট এপ্লিকেশ্যন ফৰ্মটো আপুনি চাব। দেন যোনখিনি আছে যি চব লিখা আছে সেইটোৰ ওপৰত বেছ কৰি। ঠিক আছে, আৰু এটা কাউন্সেলিং ফিজ 1000 দিব লাগিব। ঠিক আছে, যদি এটা টাইম অফ এডমিশ্যন আপোনাৰ টাইমত আপুনি 1000 দিব লাগিব যদি আপুনি চিলেক্ট হয়। ঠিক আছে, ইফ চিলেক্টেড লিখা আছে দেই, চবেই পে'মেণ্ট কৰিব নালাগে যদি চিলেক্ট হয় তেতিয়া। আৰু এই আপোনাৰ ফটোকপি ৰিকুৱাৰমেণ্টছখিনি চাই ল'ব। চাইজ অফ ডকুমেণ্ট মাষ্ট বি লেছ দেন, আপোনাৰ যিমানখিনি ডকুমেণ্টছ আছে সেইখিনি আপুনি লেছ দেন 250 KB কৰিব লাগিব। এইটো এডিটিং ছফ্টৱেৰ আপুনি মোবাইলতে পাই যাব। এভৰিথিং কেন বি ডান ইন দ্য ফোন ইট চেল্ফ। অ'কে, ডকুমেণ্টছ মাষ্ট বি ইন PDF ফৰ্মেট, ডকুমেণ্টছটো PDF ফৰ্মেটত হ'ব লাগিব। এপ্লিকেশ্যন নিড নট চেণ্ড কপি, এপ্লিকেশ্যনটো একো আপোনালোকে অফিচলৈ দিব নালাগে, নিজৰ লগত ৰাখিব লাগে এখন। ঠিক আছে, লগ ইন ID পাছৱৰ্ডটো আকৌ কৈছোঁ, মনত ৰাখি ল'ব। ঠিক আছে, এনেক্সাৰ্ছ আৰু ৰিলেভেণ্ট ডকুমেণ্টছ এভেইলেবল টু ৱেবছাইটত অলৰেডি আছে, কিবা থাকিলে ডাউট লাগিলে চাব। চ' লেটছ গ' ফৰ দ্য নেক্সট অপশ্যন। নেক্সট অপশ্যনটো ল'ব দিয়ালৈকে চাওক, এপ্লিকেশ্যন ফৰ্ম ফৰ অনলাইন কাউন্সেলিং ফৰ এডমিশ্যন ইনটু MBS BDS কোৰ্ছ, ষ্টেট কোটা ছিটছ, session 2025 to be filled by candidates whose name and NEET UG roll number appeared in the list published by director
rate and have met the cutoff scores. Okay, যোনে fill up কৰিলে নহ'ব, ইয়াত যোনে কাট অফটো মেট কৰিছে সিহঁতি কৰিলে বেছি বেটাৰ, মানে কাট অফ যোনটো আছে সেইটো ঠিক আছে। এতিয়া কেণ্ডিডেটছ পাৰ্চনেল ইনফৰমেশ্যনটো মেক চিয়'ৰ আপোনাৰ যোনখন নিড ইউজি স্ক'ৰ কাৰ্ড আছে তাত যি সেইটোৱে কৰিব, খেলি মেলি নকৰোঁ, আদাৰৱাইজ ডিছক্ৰিপেঞ্চি হ'ব পাৰে। ফাদাৰ্ছ নেম মাদাৰ্ছ নেম যোনখিনি নিটৰ এপ্লিকেশ্যন ফৰ্মত যি আছে সেইখিনিয়ে দিব, খেলি মেলি যাতে নহয়। কেন মেক চিয়'ৰ ডেট অফ বাৰ্থটো ভুল নহয়, আৰু এড্ৰেছ অফ কৰস্পণ্ডেঞ্চ এইবিলাক এই যোনবিলাক কেৰেক্টাৰ স্পেচিয়েল কেৰেক্টাৰ এইবিলাক একো ইউজ নকৰিব, জাষ্ট ৰিটেনত লিখি দিব। ইউনিয়ন টেৰিটৰী বা ষ্টেট যোনখিনি আছে এইখিনি আপোনালোকে হেৰি কৰাৰ পিছত এতিয়া চাওক ৰিজাৰ্ভেশ্যনটো মোৰ মনকৈ ৰাখিব। কেটেগৰী অফ দ্য কেণ্ডিডেট জেনেৰেল SC ST যোনখিনি আছে OBC NCL EWS কেণ্ডিডেটছে জেনেৰেল ক্লিক কৰিব লাগিব, এণ্ড দেন ক্লিক য়েছ। জেনেৰেল ক্লিক কৰাৰ পিছত য়েছ আহিব এগেইনষ্ট EWS, সেইটো কৰিব লাগিব ঠিক আছে। অল চাৰ্টিফিকেটছ আৰ টু বি ইছ্যুড বাই, প্ৰত্যেক চাৰ্টিফিকেটবিলাক গভৰ্ণমেণ্টে ইছ্যু কৰিব লাগিব। ইয়াত চব লিখা আছে কি আছে, আপোনালোকে একো কনফিউজ নকৰাকৈ পাৰিব। আৰু PRC আছে নে নাই, পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছাম হয়নে নহয় এইটো ক্লিক কৰিব লাগিব। এডুকেশ্যন কোৱালিফিকেশ্যনখিনি আপোনালোকৰ থাকিব, ইয়াত কিমান মাৰ্কছ পাইছে কি আছে এইবিলাক চব আপোনালোকৰ মাৰ্কশ্বিটখিনি আছে, চাই ল'ব, বাৰে ক্ৰছ চেক কৰিব। ডোণ্ট মেক এনি মিষ্টেক গাইজ প্লিজ, আই এম ৰিপিটেডলি আস্কিং ইউ। ঠিক আছে, মাষ্ট পাছ অল 4 সাবজেক্ট, দিট ইজ ফিজিক্স কেমেষ্ট্ৰি এণ্ড বায়'লজি ইনক্লুডিং বায়'টেকনলজি, which shall include practical tests in these subjects and English individually. Selection will be subject to direction judgment made by the Honorable Supreme Court of India in respect to Rule 4 sub 2 and B and Rule 4 point number 2 of C, the admission rules until they are ordered passed by Honorable Guwahati High Court will prevail. Okay, percentage marks obtain কি আছে obtain to লিখি দিব, আৰু need UG কি roll number, application number, need UG score কি পাইছে, all India need UG rank এটো দিব। do not fill state rank category rank। okay, আপোনালোকে category rank আৰু state rank টো fill নকৰিব, ভালকৈ লিখি দিছে চাওক, অকল all India need UG rank, all India rank টোহে দিব ঠিক আছে। আৰু কোনটো চেণ্টাৰত আপোনাৰ এক্সাম দিছে সেইটো দিব, চেণ্টাৰ কোডটো দি দিব, এইবিলাক নাপাহৰিব। আপোনালোকৰ এপ্লিকেশ্যন নম্বৰ সব লিখা আছে আৰু এডমিট কাৰ্ডত লিখা আছে এইখিনি ঠিক আছে। আসাম ষ্টেট মেৰিট লিষ্ট যোনখন আছে সেইটো দি দিব। এই চাওক ফটোগ্ৰাফ চিগনেচাৰ এইবিলাক ভালকৈ লিখিব, ফটোগ্ৰাফখন যাতে আপোনাৰ চাইজটো একো খেলি মেলি নহয় ঠিক আছে। আৰু লগ ইন ডিটেইলছ অফ দ্য কেণ্ডিডেটছ, পাছৱৰ্ড আৰু পাছৱৰ্ড যোনটো আপোনালোকে ৰেজিষ্টাৰ কৰি দিছিলে সেইটো দিব ঠিক আছে। পাছৱৰ্ডটো কনফাৰ্ম কৰিব, ডিক্লেৰেশ্যনখিনি এইখিনি দিয়াৰ পিছত ইয়াতে আপোনালোকে লাহেকৈ ছাবমিট কৰি দিলে হ'ল। ইয়াতে আপোনালোকে ছাবমিট কৰিলে, আৰু চ' ইউ ৱান্ট টু ছাবমিট দিছ ফৰ্ম বুলি আহিছে, য়েছ অ'কে কৰিলে, অ'কে এইটো এনেকৈ আহিব। এতিয়া চাওক মই ইয়াতে ছাবমিট কিয় কৰিব নোৱাৰোঁ, বিকজ মই এইখিনি একো ফিল আপ কৰা নাই, তো সেইকাৰণে মই ছাবমিট কৰিব নোৱাৰোঁ। তো এইখনেই আছিলে, কিবা যদি ডাউট থাকে ডু ফিল ফ্ৰী টু টেক্সট মি ইন ইনষ্টাগ্ৰাম এজ ৱেল এজ কিবা কমেণ্ট দিব, আই উইল ৰিপ্লাই ইউ এজ soon as possible. Thank you so much and yeah, all the best for your counseling. ৰখি থকা মানে এটা বস্তু এতিয়া অলপ এক্সাইটেড হৈ গৈছে, চব এক্সাইটমেণ্ট আছে, বাট এক্সাইটমেণ্টত ভুল যাতে নকৰে, বিকজ ভুল হ'লে অফিচত কাৰেকশ্যন নহয়, এইটো এটা অনলাইন প্ৰচিজাৰ হয়, বহুত খেলি মেলি হৈ যায়। এটা সৰু ভুলৰ কাৰণে ইউ মাইট এণ্ড আপ লুজিং চামথিং ইম্পৰ্টেণ্ট। চ' প্লিজ ডোণ্ট মেক মিষ্টেক, ডোণ্ট বি অভাৰ এক্সাইটেড, ডোণ্ট বি অভাৰ কনফিডেণ্ট, cross check every details you have filled properly and you will do good. All the best. Thank you. Do follow and subscribe to Feedback Blog. Thank you.